শোণিতপুৰ জিলাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভেৰগাঁৱত ভয়ংকৰ পথ দুৰ্ঘটনা। ট্ৰাক আৰু চাৰিচকীয়া বাহনৰ মাজত সংঘৰ্ষ। এই দুৰ্ঘটনাত তিতাতে নিহত হয় তিনিজনকৈ লোক। নিহত দুজন জ্যোতিষ পাৰেখ আৰু পূজা চাপৰ বুলি চিনাক্ত কৰা হৈছে। আন এজন নিহত এতিয়াও চিনাক্ত হোৱা নাই। গুৰুতৰভাৱে আহত চাৰিজনক তেজপুৰ মেডিকেল কলেজৰ উন্নত চিকিৎসাৰ বাবে ভৰ্তি কৰা হৈছে। পুৱতি নিশা প্ৰায় 4 বজাত সংঘটিত হয় এই দুৰ্ঘটনাটো। আমি পুনৰবাৰ জনাইছোঁ, শোণিতপুৰ জিলাৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ভেৰগাঁৱত এই ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। ট্ৰাক আৰু এখন চাৰিচকীয়া বাহনৰ মাজত লাগে মুখামুখি সংঘৰ্ষ। এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে তিনিজনকৈ লোক। দুজনৰ পৰিচয় উদ্ধাৰ কৰা হৈছে, এজন জ্যোতিষ পাৰেখ আৰু পূজা চাপৰ। আন এজন নিহত এতিয়াও চিনাক্ত কৰিব পৰা হোৱা নাই। আৰু গুৰুতৰভাৱে আহত চাৰিজনক তেজপুৰ মেডিকেল কলেজত উন্নত চিকিৎসাৰ ভৰ্তি কৰোৱা হৈছে। আমি বাহনখন দেখুৱাইছোঁ, সন্মুখভাগ সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে বাহনখনৰ। আৰু এই বাহনখন দেখিলেই অনুমান কৰিব পাৰি কিমান ভয়ংকৰ আছিলে এই দুৰ্ঘটনাটো। পুৱতি নিশা প্ৰায় 4 বজাত সংঘটিত হয় এই দুৰ্ঘটনা। যি দুৰ্ঘটনাত তিতাতে নিহত হৈছে তিনিজনকৈ লোক। গুৰুতৰভাৱে আহত হৈছে চাৰিজন আৰু চাৰিজনক উন্নত চিকিৎসাৰ বাবে তেজপুৰ মেডিকেল কলেজ হস্পিটেলত ভৰ্তি কৰোৱা হৈছে।